হরে রাম কৃষ্ণ শঙ্কর গুরু হরি রাম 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 অকলে নিগম কল্পতরু তার ফল মহা ভাগৱত হুকমুখে আহে ভূমিত ভৈলা বিদিত ৰখত চতুৰ যিটো জানা কৃষ্ণৰ চৰণে দিয়া মন পৰম সন্তোষে পিয়ুক ৰখয় অমৃত পৰম সন্তোষে পিয়ুক ৰখয় অমৃত। কৃষ্ণ তৃতীয় স্কন্ধ ব্ৰহ্মা হোমে দেৱতাৰ সংবাদ বৈকুণ্ঠ বৰ্ণনা। বৈকুণ্ঠৰ মধ্যে আছে কৃষ্ণৰ মন্দিৰ নাহিকে উপমা তাৰ পৰম ৰুচিৰ চতুৰ্বিধি স্ফটিকৰ বাৰ প্ৰকাশ তাৰ মাজে মাজে শুদ্ধ সুবৰ্ণ জল হেহি গৃহে লক্ষ্মী মনোহৰ মূৰ্তি ধৰে নুপুৰ শোভিত পাৱে ফুৰে লীলা কৰি হাতে পদ্ম গোট ধৰি কৌতুকে ফুৰান্ত সাক্ষাতে দেখয় যেন গৃহ কমাৰ্জন্ত বৈকুণ্ঠতো আছে আৰু দিব্য সৰোবৰ প্ৰবালে বান্ধিছে তাৰ চাৰিও কাষৰ উত্তম নিৰ্মল জলাশয় আছে ভৰি তাৰ পদ্ম ফুলি আছে জকমক কৰি দাসী গণ সমেত লক্ষ্মী পক্ষী পদ্ম বন তুলসীও কৃষ্ণক পূজয় ৰংগমন হেহি বেলা মুখ পদ্ম জলত চাৱৈ অলকানা ঠিকা হমে প্ৰকাশ কৰৈ তাক দেখি লক্ষ্মী হেন মনত মানন্ত জাতু মূৰ মুখ পদ্ম কৃষ্ণে চুম্বিলন্ত এতেকে বুজিও লক্ষ্মীৰ শোভাযত কৃষ্ণ অনুগ্ৰহতে শুই আছে বেকত আবেহুনা বৈকুণ্ঠ ভুৱন যেন মত স্ৰজন পালন আদি হৰি লীলা যত তাত বিনে আন কথা যতে হয় সমস্তে কু কথা তাক জানিবা নিশ্চয় যাক জীৱা অভাগীয়ে শ্ৰৱণ কৰয়
পূৰ্ব পুণ্য মানে তাৰ হবে নষ্ট হয় পাছে নিয়া দুৰ্ঘুৰ নৰকে দেই ঠাই প্ৰসিদ্ধ বৈকুণ্ঠ পুনু কদাপি নাপায় হৰি হৰি তাক মই শোক কৰো পুনু আমাৰ প্ৰাৰ্থনী হেন পাই নৰতনু জাত ধৰ্ম সহিতে উপজে তত্ত্ব জ্ঞান প্ৰভু যত্ন কৰিয়া নভজে ভগৱান জানিলো মায়ায়ে পাই মোহিত কৰিল এতে তেখে গোবিন্দৰ সেৱা কতে জিল কথা নয় হৰি কথা জাত নাই দুই বিধ লোকে জানা বৈকুণ্ঠে নাযায় আবে শুনা যিটো হবে বৈকুণ্ঠে চলয় যারা হবে সর্বক্ষণে ভকতি করয় এহি যম নিয়ম পরম প্রীতি ভাবে অন্য অন্যে কৃষ্ণ যখ শুনে আৰু গাৱে তেবে অনুৰাগ মিলি হৃদয় দ্ৰৱয় সৰ্বাংগে পুলক হয়া ত্ৰম্বিয়া থাকয় এহি মতে ভক্তিৰ মিলিল যাহাৰ লভে মহা আনন্দ গুচয় অহংকাৰ তেবে যম কাল মায়া হবে পৰিহৰি পৰম আনন্দে চলে বৈকুণ্ঠ নগৰী আমাৰ উপৰে আশ্ৰয় হিতু থান তাত সুখে ৰহে যাই হৰি ভক্তগণ ভক্তি ভাবে শুনিও সভা খদগণ তৃতীয় স্কন্ধৰ কথা বৈকুণ্ঠ বৰ্ণন দেখা বৈকুণ্ঠটো কৰে শ্ৰৱণ কীৰ্তন মৎসহৰ এৰিয়া সৰ্বক্ষণে পক্ষীগণ এই জানি মৎসহৰ অসূয়া পৰিহৰি যথা তথা হৰি গুণ শুনা কৰি নভৰি নৰতনু পাইবাৰ এহিহে প্ৰয়োজন শুনিলা হাম প্ৰত্যেকেনে ব্ৰহ্মাৰ বচন গুণে কৰি আছে ইটো সংসাৰ নিকাৰ উপায় শুনিও যেন আকতৰিবাৰ অজিত প্ৰভুৰ পুণ্য কথা বিতুপন তাক সৰ্বক্ষণে কৰা শ্ৰৱণ কীৰ্তন ভক্তি ৰখ বঢ়াই নাখ কৰিও সংসাৰ ইমত দুৰ্লভতনো নপাইবা আৰ কহে দিন হীন মূঢ় গোপাল চৰণ ডাক চাৰি ৰাম কৃষ্ণ বোলা সৰ্ব